প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে কাষ্টাৰ্ড চিৰৰ ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ, অতি কম সময়তে হৈ যায় আৰু খাবলৈ খুবেই টেষ্টি হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰি আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। গেছ অন কৰি কেৰাহী এখন পাতি দিছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে সৰু চামুচেৰে 2 চামুচ ঘিউ দিলোঁ। গেছৰ ফ্লেমটো অলপ কমাই ৰাখিব আৰু তাতে এয়া আধা কাপ চেৱৈ দিছোঁ। চেৱৈখিনি মই ভাজি থোৱা চেৱৈ ব্যৱহাৰ কৰা নাই। আপোনালোকে আগতে যিবিলাক পেকেটত ভাজি ৰখা হয় চেৱৈ, তেনেধৰণৰ চেৱৈ ব্যৱহাৰ কৰিব পাৰে, তেতিয়া বেছি সময় ভাজিব নালাগে। এতিয়া এইখিনি মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম কম জুইত। এয়া ঘনাই লৰাই এনেদৰে অকণমান সময় ভাজি ল'ব। কম সময়তে এয়া ৰঙচুৱা হৈ আহে, মন কৰিছেই। এনেধৰণৰ কালাৰ এটা আহিলে আপোনালোকে ইয়াতে গাখীৰ যোগ কৰিব। ইয়াত মই আধা লিটাৰ গাখীৰ লৈছোঁ, কিন্তু গাখীৰখিনি একেবাৰতে মই দি দিয়া নাই। প্ৰথমতে এয়া 2 কাপ দি লৈছোঁ, তাৰপিছত প্ৰয়োজন হ'লে আকৌ দি থাকিম। এতিয়া চেৱৈখিনি ভালদৰে সিজিবলৈ দিব। চেৱৈ সিজিবলৈ যিহেতু বহুত বেছি সময় নালাগে, সেইবাবে খুব কম সময়তে হৈ যায় ৰেচিপিটো। আৰু এয়া এনেদৰে মাজে মাজে লৰাই থাকিব। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিছোঁ। এয়া চেৱৈখিনি প্ৰায় সিজিছে। এতিয়া ইয়াতে মই অকণমান ড্ৰাই ফ্ৰুটছ দিছোঁ। কেইটামান কাজু টুকুৰা কৰি দিছোঁ আৰু লগতে কেইটামান দিছোঁ কিচমিচ। আপোনালোকে ইয়াত অন্য ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে। গোটেইখিনি ভালদৰে লৰাই থাকিব, ছাইডবিলাকো ভালকৈ লৰাব। আৰু এয়া চেৱৈখিনি চেক কৰি ল'ম সিজিছেনে নাই। চেৱৈ ভালদৰে সিজিলে এতিয়া ইয়াতে যোগ কৰি দিছোঁ চেনি। চেনি আপোনালোকে নিজৰ সোৱাদমতে দিব। মই ইয়াত প্ৰায় ডাঙৰ চামুচেৰে 4 চামুচমান যোগ কৰিছোঁ। গোটেইখিনি ভালদৰে এবাৰ লৰাই দিছোঁ আৰু কেইছেকেণ্ডমান উতলিবলৈ দিছোঁ। এতিয়া ইয়াত কাষ্টাৰ্ড পাউডাৰ যোগ কৰিম। ইয়াত মই ভেনিলা ফ্লেভাৰৰ এই কাষ্টাৰ্ড পাউডাৰটো ব্যৱহাৰ কৰিছোঁ। কাষ্টাৰ্ড পাউডাৰ বহুত বেছি দিব নালাগে, যিহেতু ইয়াত কৰ্ণফ্ল'ৰ থাকে, সেইবাবে বহুত বেছি দিলে বেছিকৈ ডাঠ হৈ যাব। মাত্ৰ ডাঙৰ চামুচেৰে 1 চামুচ লৈছোঁ। এনেদৰে ঠাণ্ডা গাখীৰত ভালকৈ মিহলাই ল'ব, অকণো গোটা থাকিব নালাগে। গৰম গাখীৰত যদি দি দিয়ে তেতিয়াহ'লে গোটা গোটা বান্ধি যায়, সেইবাবে বেলেগকৈ অকণমান গাখীৰ লৈ এনেদৰে মিহলাই ল'ব। গোটেইখিনি ভালদৰে মিহলাই লোৱাৰ পাছত এতিয়া চেৱৈখিনিত এয়া কাষ্টাৰ্ড পাউডাৰখিনি মিলাই লোৱা গাখীৰৰ মিশ্ৰণটো ঢালি দিছোঁ। কাষ্টাৰ্ডৰ মিশ্ৰণখিনি দিওঁতে কণ্টিনিউ লৰাই থাকিব। এয়া মন কৰিছে অলপ অলপ ডাঠ হৈছে। মোৰ অকণমান ডাঠ যেন লাগিছে, সেইবাবে ইয়াত আৰু অকণমান গাখীৰ মই যোগ কৰি দিলোঁ। আধা কাপ চেৱৈৰ বাবে মোৰ আধা লিটাৰ গাখীৰেই প্ৰয়োজন হ'ল আৰু তাৰ বাবে কাষ্টাৰ্ড পাউডাৰ দিছিলোঁ ডাঙৰ চামুচেৰে 1 চামুচ। এইটো জোখতে আপোনালোকেও বনাব, তেতিয়া সঠিক হ'ব। কাৰণ বেছি যদি শুকুৱাই পেলাওঁ তেতিয়াহ'লে ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিব, তেতিয়া খাবলৈ ইমান ভাল নালাগে। গতিকে অলপমান এনেকুৱা ধৰণৰ অৱস্থাতে আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু ভালকৈ ঠাণ্ডা হ'বলৈ দিব। কাষ্টাৰ্ড চেৱৈখিনি এনেদৰেও গৰমে গৰমে পৰিৱেশন কৰিব পাৰে। মই ইয়াত অলপমান ফ্ৰুটছ যোগ কৰিম, সেইবাবে সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিছোঁ। ফ্ৰুটছৰ ভিতৰত ইয়াত মই আপেল, কল আৰু ক'লা আঙুৰ এনেদৰে সৰুকৈ কাটি লৈছোঁ, লগতে অলপ ডালিম লৈছোঁ। আপোনালোকে মন পচন্দৰ যিকোনো ফ্ৰুটছ ইয়াতে ব্যৱহাৰ কৰিব পাৰে। এতিয়া কাষ্টাৰ্ড চেৱৈখিনি এটা বাতিলৈ উলিয়াই ল'লোঁ আৰু তাতে ফল মূলখিনি মিহলাই ল'ম। আপোনালোকে ইয়াত মন পচন্দৰ যিকোনো ফল মূল ব্যৱহাৰ কৰিব পাৰে। কাষ্টাৰ্ডেই হওক বা চেৱৈয়ে হওক, একেধৰণে যদি বনাই খাই আপোনালোকৰ আমনি লাগে, এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব পাৰে। খাবলৈ খুবেই ভাল হয়, লগতে বনাবলৈও সহজ। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।